Dear viewers, এবিধ নতুন সোৱাদৰ চাহৰ অনুসন্ধান পাইছোঁ। এইবিধ চাহ তৈয়াৰ হৈছে অশ্বগন্ধা, অৰ্জুন, ডালিমৰ বাকলি, তেজপাত, আদা, ইলাইচি, জালুক আদিৰে। এইবিধ চাহ সেৱন কৰিলে হৃদৰোগীসকলৰ বাবে উপকাৰ হয়, হজম শক্তি বৃদ্ধি কৰে, দেহৰ ভাগৰ আঁতৰ কৰে, মুখৰ গোন্ধ আঁতৰ কৰে। অসম প্ৰাকৃতিক উদ্যোগে প্ৰস্তুত কৰা এই চাহবিধ আপোনালোকে পাব BM ফুড এণ্ড বেভাৰেজ পশ্চিম বৰাগাঁও গুৱাহাটী 11।